হেল্ল' গাইজ, মই আজি আপোনালোকক বনাই দেখুৱাব বিচাৰিছোঁ বাঁহৰ গাজ আৰু ভোট জলকীয়াৰ আচাৰ কেনেদৰে আমি বনাব পাৰি। আশা কৰিছোঁ আপোনালোক সকলোৱে ভিডিঅ'টি শেষলৈকে চাব বুলি। এয়া মই ভোট জলকীয়া লৈছোঁ আৰু এয়া বাঁহৰ গাজ একদম মিহিকৈ কাটি লৈছোঁ আৰু এয়া ডাঙৰকৈ কাটি লৈছোঁ। এয়া মই ডাঙৰকৈ কটাখিনি বইল কৰি দিছোঁ আৰু এতিয়া মই ভোট জলকীয়াখিনি মিহি মিহিকৈ কাটি দিছোঁ। এয়া এনেদৰে কাটিছোঁ আৰু এয়া মিহিকৈ কটাখিনি মই পানীখিনি চেপি চেপি উলিয়াই দিছোঁ আৰু ৰ'দত দি দিছোঁ। এয়া ডাঙৰকৈ কটাখিনি মই এনেদৰে ৰ'দত দি দিছোঁ। পানীখিনি শুকাই যাবলৈ মই ভোট জলকীয়াখিনিও দি দিছোঁ এনেদৰে। হেই গাইজ, এয়া আমাৰ হৈ গ'ল, পানীখিনি শুকাই গৈছে। আমি এতিয়া আচাৰ বনাবলৈ ৰেডি কৰিম। ইয়াৰ জলকীয়াখিনি আমি এতিয়া বাঁহৰ গাজটোৰ লগত মিক্স কৰি দিম। আৰু মিহিকৈ কুটি লোৱাখিনিও মই এতিয়া মিক্স কৰিম লগতে এনেদৰে। এতিয়া মই তেল দি দিছোঁ। তেল বেছিকৈ দিয়া নাই, অলপ কমাই দি দিছোঁ। এইখিনিয়ে হৈ যাব, বেছি তেল নিদিওঁ মই। এতিয়া মই মিক্স কৰি দিম এনেদৰে। এতিয়া মই এয়া হালধি দি দিছোঁ। এতিয়া মই ভালদৰে মিক্স কৰিছোঁ হালধি নিমখ লগাই পেলাই। আৰু কোনো ধৰণৰ মছলা ইয়াত ব্যৱহাৰ কৰিব নালাগে, মছলা নিদিয়াকৈ খাবলৈ বহুত ভাল হ'ব। আৰু বাঁহৰ গাজৰ আৰু ভোট জলকীয়াৰ যিটো ফ্লেভাৰ আহিব সেয়া মছলাতকৈ বহুত গুণ। এয়া আমাৰ ৰেডি হৈ গ'ল। এতিয়া মই চিচা বৈয়াম এটাত ভালদৰে ভৰাই ল'ম, আপোনালোকে চাই থাকক। এয়া মই বৈয়াম এটাত ভৰাই লৈছোঁ ভালদৰে। মই চিচা বৈয়াম এটা লৈছোঁ। গাইজ, আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব, আৰু লগতে থকা বেল আইকনটোও দবাই দিব।